সিলচৰত শিক্ষক শিক্ষার্থীৰ প্ৰতিবাদ অধ্যক্ষৰ অপহাসনৰ দাবীত ধৰ্ণা কাৰ্যসূচী বুধবাৰে কাছাৰ কলেজৰ ছাত্ৰই আক্ৰমণ কৰিছিল অধ্যাপক অধ্যাপিকাক সিলচৰৰ কাছাৰ কলেজত বুধবাৰে সৃষ্টি হয় তীব্ৰ উত্তেজনাৰ কলেজৰ অধ্যাপক আৰু অধ্যাপিকাক আক্ৰমণ কৰিছিল একাংশ উদণ্ড ছাত্ৰই সমগ্ৰ দৃশ্য বন্দী হৈছিল সাংবাদিকৰ কেমেৰাত আৰু তাৰ পিছতে সাংবাদিকৰ কেমেৰা কাহিনী ঘটনা সমগ্ৰ ভিজুৱেল ডিলিট কৰাৰ গুণ্ডাৰূপী ছাত্ৰ নীতিশ তিৱাৰীয়ে লগতে অসম কলেজ টিচাৰ্ছ এছ'চিয়েচনৰ অধ্যাপক অধ্যাপিকাসকলৰ সন্মুখতে মুৰ্দাবাদ ধ্বনিও উদণ্ড ছাত্ৰসকলৰ দৰাচলতে এচিটিৰ অধ্যাপক অধ্যাপিকাসকলে বুধবাৰে বিভিন্ন দাবী লৈ কাছাৰ কলেজৰ অধ্যক্ষ সিদ্ধাৰ্থ শংকৰ নাথৰ ওচৰলৈ আহিছিল তেতিয়াই অধ্যক্ষৰ কক্ষত থকা কেইবাজনো উদণ্ড ছাত্ৰই এচিটিৰ মুৰ্দাবাদ ধ্বনি দিয়াৰ লগতে অশ্লীল গালি গালাজ দিয়ে এই সমগ্ৰ ঘটনাৰ লগত অধ্যক্ষ জড়িত থকাৰ অভিযোগ এ চি টিৰ সেই অধ্যক্ষক অপসাৰণৰ দাবী কৰাৰ প্ৰতিবাদকাৰীয়ে যে যোৱাকালি ছাত্ৰৰ নামধাৰী যিসমূহ গুণ্ডাই শিক্ষকৰ ওপৰত আক্ৰমণ কৰিছিলে সেই তাৰ এটা উচিত মানে উচিত এটা মানে ইয় হ'ব লাগে মানে বিচাৰ হ'ব লাগে আৰু এই সমস্ত ঘটনাৰ কাৰণে ইয়াৰ আঁৰৰ ব্যক্তি হ'ল আমাৰ মাননীয় অধ্যক্ষ মহোদয় মাননীয় অধ্যক্ষ মহোদয়ক ততালিকে নিলম্বিত কৰিব লাগে জব আমাৰ টিচাৰ্ছ কে ওপৰ হামলা হুৱা উনকে ওপৰ অংগলি উঠা ইয়ে হাম বৰদাশ্ত নহীঁ কৰ সকতে বহুত দুখ কে সাথ বল ৰহা হুঁ কি আগৰ প্ৰিন্সিপাল ছাৰ ইয়ে পঢ়াই কে পৰপাছ কে লিয়ে কৰতে তো বহুত আচ্ছা মই দুখ কে সাথ বলনা চাহতা হুঁ আজ ছেপ্টেম্বৰ মহিনা চল ৰহা হে লেকিন হামাৰে কলেজ মে আজ তক ফাৰ্ষ্ট ছেম কা কোই ক্লাছ নহীঁ হুৱা ইতিমধ্যে ঘটনাৰ লগত জড়িত কেইবাজনো ছাত্ৰক আটক কৰে আৰক্ষীয়ে আটকাধীন ছাত্ৰকেইজন এবিভিপিৰ অধ্যক্ষৰ অপসাৰণৰ দাবীত আজি পুৱাৰে পৰা কলেজৰ সন্মুখত প্ৰতিবাদ সাব্যস্ত কৰে শিক্ষক শিক্ষাৰ্থীসকলে ধৰ্ণা কাৰ্যসূচীত অংশ লোৱাৰ ফলত কলেজৰ সকলো কাম কাজ স্তব্ধ হৈ পৰে এদিনৰ বাবে শিলচৰৰ পৰা ভিডিঅ' জাৰ্নেলিষ্ট অজিতৰ সহযোগত অভিজিৎ ভট্টাচাৰ্য ৰিপৰ্ট প্ৰাগ নিউজ।